Rahul Gandhi obut balok. Rahul Gandhi phantom. Rahul Gandhi ek nadan bachcha hai. Wo apne aap ko phantom samajhte hai. Horote cartoon besi koi saisil Rahul Gandhi hai. Etiao Rahul aur cartoon swar boyo. Teo khorote bohi cartoon sai thakok. बचपन में वो कोई सारे कॉमिक सीरियल पढ़े थे देखे थे तो इसलिए अपने आप को फैंटम समझते हैं। तो मेरा मानना है कि उनको अभी भी कार्टून देखने का उम्र है, उनको घर में बैठ के कार्टून देखते रहना चाहिए। झारखंड बीजेपी सरकार गठन बाबे उठी पड़ी लगी से सह प्रभारी डॉक्टर हिमंत विश्व शर्मा প্রথমে অসমৰ মুখ্যমন্ত্ৰীৰ মুখত ঝাৰখণ্ডত বিজেপি চৰকাৰ আহিলে এনআৰচি প্ৰৱৰ্তন কৰাৰ বক্তব্য। তাৰ পিছত এইবাৰ মুখ্যমন্ত্ৰীয়ে আন ৰাজ্যৰ নিৰ্বাচনৰ দৰে ঝাৰখণ্ডতো কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীক আক্ৰমণ কৰিবলৈ নেৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচনৰ প্ৰচাৰৰ মাজত সাংবাদিকৰ সন্মুখত কমিক চৰিত্ৰ ফেণ্টমৰ লগত মুখ্যমন্ত্ৰীয়ে তুলনা কৰিলে ৰাহুল গান্ধীক। রাহুলক অভূত বালক আখ্যা দি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার কটাক্ষ। এতিয়া রাহুল গান্ধী কার্টুন চার বয়সতে আছে। তো মেরা মানা হি উনকো অভি ভি কার্টুন দেখনে কা উমর হে উনকো ঘর মে বেঠ কে কার্টুন দেখতে রেনা চাই। অসমৰ মুখ্যমন্ত্ৰীয়ে ঝাৰখণ্ডত ৰাহুল গান্ধীৰ বিৰুদ্ধে এনে মন্তব্য কৰাৰ পিছতে জাঙুৰ খাই উঠিছে কংগ্ৰেছৰ বিধায়ক আৰু নেতা কৰ্মীসকল। মুখ্যমন্ত্ৰীক সমালোচনা কৰি বিধায়ক জাকিৰ হুছেইন সিকদাৰে কলে মুখ্যমন্ত্ৰী ৰাহুল গান্ধীৰ বিৰুদ্ধে এনে মন্তব্য কৰা অনুচিত। দেশৰ জনগণে আকোৱালি লোৱাৰ বাবে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হোৱাটো নিশ্চিত। তেনেকুৱা এজন নেতাৰ বিষয়ে এনেকুৱা মন্তব্য দিয়াটো মুঠেই ঠিক নহয়। দেশৰ জনসাধাৰণে ৰাহুল গান্ধী ডাঙৰীয়াক আকোৱালি লৈছে আৰু আহি থকা সময়ত দেশৰ প্ৰধানমন্ত্ৰী ৰাহুল গান্ধী ডাঙৰীয়া হ'ব এয়া নিশ্চিত। দেশৰ জনগণে ৰায় দিছে। একেদৰে ৰাহুল গান্ধীক কেৱল ভাৰতৰে নহয় আন্তঃৰাষ্ট্ৰীয় নেতা বুলি দাবী কৰিলে কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক একে ৰচিত মণ্ডলে। ৰাহুল গান্ধী ডাঙৰীয়াৰ ব্যক্তিত্ব সম্বন্ধে আজিৰ তাৰিখত আৰু কোনে কি কয় প্ৰত্যেকৰ নিজে নিজে এইটো মতামত। কিন্তু ৰাহুল গান্ধী ডাঙৰীয়া অকল ভাৰতবৰ্ষৰ নহয় আন্তঃৰাষ্ট্ৰীয়ভাৱে প্ৰতিষ্ঠিত এজন নেতা। জনসাধারণে বিচার করি যে মুখ্যমন্ত্রী ডাঙরিয়া কোয়া কথাটা কি মানখানি বাস্তবসম্মত। গুয়াহাটির পৰা হিরকজ্যোতি মালাকৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।